সংখ্যা খলনি হৈছে ZPM এ মিজোৰামত সৰকাৰ গঠন কৰিবলৈ গৈ আছে আমাৰ হাতত 40 খনৰ পৰা 40 খন আখনৰ 34 খনৰ তথ্য আহিছে আৰু ZPM 18 খন আখনত আগবাঢ়ি আছে ইয়াৰ বিপৰীতে 12 খনত MNF কংগ্ৰেছ 3 খনত আৰু BJP 1 খনত আৰু আমি যি দেখুৱালো আমাৰ ৰিজাল্ট ছাপ এটো আমাৰ ৰিজাল্ট ছাপ আমাৰ মুখ্য কাৰ্যালয়ত আছে আৰু এই ৰিজাল্ট ছাপত আমি জেনেকৈ অন্যান্য যি চেনেলস বা অন্যান্য প্ৰতিষ্ঠানসমূহে সদায় পৰিসংখ্যা লবৰ কাৰণে ইলেকচন কমিশনৰ ডাটা বা বাহিৰৰ পৰা কোনা ডাটা বা ৰিটাৰ্নিং অফিচাৰৰ পৰা ডাটা সংগ্ৰহ কৰে আমাৰ সেন্টাৰৰ ভিতৰত আমাৰ নিজৰ এজন এজেন্ট থাকে আমাৰ সাংবাদিক থাকে আৰু এজেন্ট থাকে তেওঁলোকে নিজে ডাটা লয় তাৰ টেবুল শ্ব'ৰ পৰা আৰু দুই নম্বৰ কথা তেওঁলোকে বাকি ক্যান্ডিডেটৰ এজেন্টৰ পৰা তেওঁলোকেও যেটো ডাটা ৰাখে তেওঁলোকৰ পৰা ডাটা লয় আৰু তেওঁলোকে ডাটা লৈ তাৰ পৰা ফোন কৰি খবৰ দিয়ে আমাৰ ইয়াত যিহল লোক আছে তেওঁলোকে টেলিফোন লৈ আছে 13 জন লোক আছে মানে 13 খন ডিস্ট্রিক্টত 13 টা কাউন্টিং ষ্টেচনত এতিয়া মিজোৰামৰ কাউন্টিং চলি আছে প্ৰতিটো কাউন্টিং ষ্টেচনৰ কাৰণে এজন আছে আৰু যেটো ডাটা দিয়ে সেইটো তেওঁ কম্পিউটাৰ ফিট কৰে যেটো কম্পিউটাৰ ফিট কৰে কম্পিউটাৰৰ এই সফটৱেৰ প্ৰগ্ৰামিং আছে গতিকে হি যোগবিউ কৰি নিজে নিজে আমাৰ স্ক্ৰিনত এটো ৰিফ্লেক্ট হয় গতিকে ইয়াত ডাটা কিনি মানে ফিগাৰটো সেকেন্ড ৰাউণ্ডত ইমান ভোট পালে ইমপ্যাক্ট কৰাৰ পিছত বাকি আৰু কোন আগবাঢ়িছে কোন জিকিছে জিকা নাই সেই কথাখিনি আৰু আমাৰ মেনুৱেলি একো কৰিব নালাগে এটো এটা খুব ভাল যি আমাৰ বিশ্বাসযোগ্য programs are বহুত দিনৰ পৰা খুব ভাল ফলাফল আছে মই দুটা উদাহৰণ দৰ্শকসকলৰ বাবে ক'ব পাৰো বিহাৰৰ এবাৰ নিৰ্বাচনৰ সময়ছোৱাত সকলোৰে মনত আছে এক্সিট পুলে ক্ষমা খুজিবলৈ হৈছিল ইমান উলটপালট নিৰ্বাচন হৈছিল ফলাফল হৈছিল এক্সিট পুল ভুল হৈছিল অপিনিয়ন পুল ভুল হৈছিল সেইদিনা পুৱাৰ ভাগত যেতিয়া এনেকুৱা সময়ত যেতিয়া ৰিজাল্টছ আমি টেলিকাস্ট কৰি থকাৰ সময়ছোৱাত সকলো সংবাদ প্ৰতিষ্ঠান বা সকলোৰে হিচাপ ভুল হৈছিল সকলোৱে দেখুৱাই আছিল যেটো কেৱল মাত্ৰ তাৰ বিপৰীতটো আছিল নিউজ 18ত আৰু সকলো দেশতে চৰ্চা হৈছিল সমালোচনা হৈছিল যে ভুল দেখুৱাই আছে নেকি আৰু যেতিয়া আবেলি সময়লে যেতিয়া উলটি গল তেতিয়া গম পোৱা গল যে প্ৰথমৰ পৰাই নিউজ 18ৰ হে সমগ্ৰ দেশৰ ভিতৰ শুদ্ধ আছিল পশ্চিম বংগতে এবাৰ তেনেকুৱা হৈছিল কিছু পৰিস্থিতি খলনি হৈছিল কিন্তু সেইটো বেলেগত ৰিফ্লেক্ট কৰা নাছিল আৰু আমাৰ ৰিফ্লেক্ট কৰিছিল তাৰ কাৰণটো হ'ল যে আমি কাউন্টিং হলৰ পৰা পুনপটিয়াকৈ আমাৰ যি ৰিজাল্ট আপডেটৰ বাবে হাব কৰা হৈছে আমাৰ এই ব্যৱস্থা প্ৰযুক্তিৰ সহায়ত অত্যাধুনিক প্ৰযুক্তিৰ সহায়ত তাৰ আমি তথ্যটো আৰু এই মুহূৰ্তত ব্ৰেকিং নিউজ 20 মেজিক নাম্বাৰ আজি তাৰ অৰ্ধেক নম্বৰ অৰ্ধেক সংখ্যা কিয়া স্পৰ্শ কৰিছে ZPM এ নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰথমটো খবৰ যি তেওঁলোকে নিৰংকুশ সংখ্যা গৰিষ্ঠতা পোৱাৰ দিশে আগবাঢ়িছে উফৰিব নেকি MNF সৰকাৰ এই প্ৰশ্ন এতিয়া স্পষ্ট হৈ পৰিছে ইয়াৰ উত্তৰ ZPM 20 খনত অগ্ৰগতি লাভ কৰিছে আমাৰ হাতলৈ যি পৰিসংখ্যা আহিছে 11 খনত MNF আগবাঢ়িছে 2 খনত কংগ্ৰেছে BJP 1 খনত আগবাঢ়িছে 40 খন আখনৰ 36 খন আখনৰ তথ্য আৰু 36 খন আখনৰ ভিতৰতে 20 খন আখন অৰ্থাৎ অৰ্ধেক আৰু এখন আখন লাগে বেজিক নাম্বাৰ সম্পূৰ্ণ নিৰংকুশ সংখ্যা গৰিষ্ঠতাৰ বাবে 20 খন আখন ইতিমধ্যে তেওঁলোকে অৰ্ধেক সংখ্যা অতিক্ৰম কৰিছে 50% তেওঁলোকৰ আখন দখল নিশ্চিত হৈছে 50% নিশ্চিত মানে তেওঁলোকে নিৰাপদ সৰকাৰ গঠন কৰিব পাৰিব MNF 11 খন MNF ৰ দিঘলীয়া আজি 4 বাৰ তেওঁলোকে সৰকাৰ হেউটিকৈ আছে মুখ্যমন্ত্ৰী হৈ আছে 4 বাৰৰ এই সৰকাৰ তাৰ পূৰ্বে 5 বাৰ কৰি সৰকাৰ গঠন কৰিছিল ইয়াত কংগ্ৰেছ দলৰ গতিকে এই ৰাজ্যখনত এতিয়া পুৰণা যি দল MNF মিজো নেচনেল ফ্ৰন্ট আৰু এই দলক ইয়াৰ পৰা ক্ষমতাৰ পৰা আঁতৰাই ZPM এ সৰকাৰ গঠন কৰাৰ পথ মুকলি হৈছে মেজিক নাম্বাৰ স্পৰ্শ কৰিছে ZPM এ আৰু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ সৰকাৰ হলনি হ'ব আমি গ্ৰাফিক্সৰ সহায়ত দেখুৱাইছো শক্তিশালী অৱস্থাত আছে 21 খন আৰু বেজিক নাম্বাৰ স্পৰ্শ কৰিলে এই মুহূৰ্তৰ ডাঙৰ খবৰ বিগ ব্ৰেকিং নিউজ সৰকাৰ খলনি হ'ব মিজোৰামত এই মুহূৰ্তৰ যি ধাৰা আছে 36 খন আখনৰ ভিতৰত আমাৰ হাতত তথ্য আহিছে ZPM 21 খন আখনত অগ্ৰগতি লাভ কৰিছে MNF 10 খন আখনত অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছে 2 খন আখনত অগ্ৰগতি লাভ কৰিছে আৰু BJP 1 খন আখনত অগ্ৰগতি লাভ কৰিছে মিজোৰামত সৰকাৰ খলনি হ'ব মিজোৰামত ZPM এ সৰকাৰ গঠন কৰিব জোৰাম পিপলস মুভমেন্ট এটো এটা নতুন দল 2018 চনৰ নিৰ্বাচনৰ আগমুহূৰ্তত এই দল গঠন হৈছিল আৰু প্ৰথমবাৰৰ বাবে তেওঁলোকে 2018 চনত প্ৰতিদ্বন্দ্বিতা কৰিছিল এইটো তেওঁলোকৰ দ্বিতীয় নিৰ্বাচন তেওঁলোকে বিভিন্ন হৰু হৰু দলৰ সৈতে তেওঁলোকে মৰ্চা কৰিছে একেলগে নিৰ্বাচন খেলিছে এই ZPM যি তেওঁলোকৰ মৰ্চা এই মৰ্চাৰ অধীনলৈ আহিছে আৰু সকলে সমন্বিতভাৱে তেওঁলোকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে ZPM এ তেওঁলোকৰ যি মুৰব্বী তেওঁলোকৰ সভাপতি তেওঁ লালদুহুমা তেওঁ এজন IPS বিষয়া অৱসৰপ্ৰাপ্ত তেওঁ গোৱাকে ধৰি দেশৰ বিভিন্ন প্ৰান্তত IPS বিষয়া হিচাপে তেওঁ কাম কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত ইন্দিৰা গান্ধী তেওঁ নিৰাপত্তা বিষয়া ৰূপে কাম কৰিছে আৰু পৰ্যায়ত তেওঁ কংগ্ৰেছত যোগদান কৰিছিল কংগ্ৰেছৰ পৰা তেওঁ সাংসদ নিৰ্বাচিত হৈছিল লোকসভালৈ নিৰ্বাচিত হৈছিল কিন্তু সেই সময়তে সদনত প্ৰৱৰ্তন হয় দলত্যাগ বিৰোধী আইন তেওঁ দলত্যাগ কৰিছিল দলত্যাগ কৰি তেওঁ আন্দোলনত যোগদান কৰাৰ বাবে তেওঁৰ সংসদৰ যি সদনৰ পদ আছিল সেই পদ বৰ্খাস্ত কৰা হৈছিল কৰ্তন কৰা হৈছিল তেওঁ ভাৰতৰ দলত্যাগ বিৰোধী আন্দোলনত সাংসদৰ পদ খাৰিজ কৰা প্ৰথমজন সাংসদ আছিল তাৰ পাছত তেওঁ পুনে পুনে বিধানসভাৰ ৰাজনীতিত প্ৰৱেশ কৰে উপনিৰ্বাচনৰ জৰিয়তে তেওঁ মিজোৰাম বিধানসভাত প্ৰৱেশ ঘটে আৰু মিজোৰাম বিধানসভাত তাৰ পাছৰ পৰা তেওঁ যি ৰাজনীতিত জড়িত হৈ আছে সেইটাকে তেওঁ 2018 সনত ZPM গঠন কৰিছিল আৰু ZPM ৰ মঞ্চলে বিভিন্ন দল সংগঠন সৰু সৰু দল সংগঠনক আনিছিল আৰু আনি তেওঁলোকে এই যাত্ৰা আৰম্ভ কৰিছিল আইজল নৰ্থ আমি দেখিছো ভেনলাল লিনা তেওঁ ZPM ৰ অগ্ৰগতি লাভ কৰি আছে আৰু এই নিৰ্বাচনৰ ফলাফল MNF ৰ কাৰণে বৰ এটা প্ৰত্যাহ্বানমূলক আছিল MNF ৰ সৰকাৰ ফলনি হ'ব নে নহয় এই লৈ প্ৰশ্ন উত্থাপন হৈছিল কিন্তু এই মুহূৰ্তত স্পষ্ট হৈ পৰিল যে এই সরকার ফলনি হ'ব Hi, I'm Nila Bhattacharya. Nila Bhattacharya magic number is Poho Gorise, Zua Kisudinor Prami, Zete Kotapatiso, Apunigoise, Bizudeca Goise, Hemana Dagota is posted Zekoi, Zake Kudisil, Edukota, Mugabagosil, Yatkin to Zake Kudiso, he is ZPM or Sorkar Public Autonomy, the indications by Siloba, the Ingit Pasilami is Posto Hesiloze, Sorkar, Vice Conahon. 22 নিৰংক সংখ্যা গৰিষ্ঠতা কোনো বিপদ নোহাকৈ সৰকাৰ গঠন কৰিব পাৰিব আমাৰ হাতত যি তথ্য আহিছে 35 খনৰ তথ্য আহিছে 5 খনৰ তথ্য আহিবলৈ বাকি আছে আৰু ZPM ৰ সৰকাৰ ZPM ৰ কথা মুখে মুখে আছিল আৰু হেতু এতিয়া ভোটত প্ৰমাণিত হৈছে যে ZPM মিজোৰামৰ জনতাৰ পছন্দ নিলয় হয় পুৰা এটা কথা সাওক আপুনি এতিয়ালৈকে জিবুৰ আমি ট্ৰেন্ড দেখুৱাইছো বা জি সংখ্যা আমাৰ হাতলৈ আহিছে মোৰ পিছফালে জি ইয়াত আপোনাৰ আইজল এনএক্সি 1 আছে ইয়াত জি চাৰিটা সমষ্টি আছে এই সমষ্টি সমটো জিবুৰ ইয়াত তিনটা সমষ্টিত ZPM আপোনাৰ অগ্ৰগতি লাভ কৰিছে আৰু MNF এটাত আপোনাৰ ইয়াত জি ডিফাৰেন্স যদি চাই বৰ্তমানলৈকে জি ট্ৰেন্ড আছে সেই ট্ৰেন্ডৰ যদি ডিফাৰেন্স আপুনি চাই তেতিয়া হলে কিন্তু প্ৰায় 800 পৰা 900 ভোটত বা কোবাত 1200 ভোটত অগ্ৰগতি লাভ কৰি আছে ZPM সো এতিয়া কথাটো হল মই আপোনাক আগতো কৈছো যে ডিফারেন্সটো প্ৰায় হেই 1200 ভোটৰ আৰু এই যি এটা ভোটৰ সংখ্যা আমাৰ হাতলৈ আহিছে হে সংখ্যাই কিন্তু এটা স্পষ্ট ইংগিত প্ৰায় আপুনি স্পষ্টকৈ আমি ক'ব পাৰিম যে ZPM এ যি হবু সমষ্টিত অগ্ৰগতি লাভ কৰিছে সেই সমষ্টিত তেখেতসকল জয়ী হ'ব আৰু যি সংখ্যাৰ ম্যাজিক ফিগাৰ আপুনি কৈছে যে সুইছেগে সেই ম্যাজিক সংখ্যা কিন্তু অতিক্ৰম কৰি বহু আগুৱাই যাব ইয়াৰ আগত যোৱাটো নিৰ্বাচনত আমি যদি চাওঁ তেতিয়া হলে কিন্তু তাত আপুনি দেখিছিল MNF এ কংগ্ৰেছক হৰুৱাই 26 খন আসন পাইছিল তাৰ আগৰবা যদি আপুনি চাওঁ তেতিয়া হলে কংগ্ৰেছে প্ৰায় 32 খন আসন পাইছিল 40 খন So, এইবার আমি ZPM or যদি সংখ্যা কও ZPM or সংখ্যাও কিন্তু প্রায় হে 21 অর অতিক্রম কৰি 26 27 লৈকে পাব কাৰণ কংগ্ৰেছৰ ফলাফল ভাল হোৱা নাই কাৰণ MNF ৰ ফলাফল ভাল হোৱা নাই BJP এখন আসনত আগবাঢ়ি আছে সো নিশ্চয়কৈ হে গুটেই ভোট সমূহ আৰু গুটেই হে আসন সমূহ ZPM ৰ ওচৰলৈ আহিব আৰু যদি হেয়া হয় তেতিয়া হলে কিন্তু জি এই এক্সিট পোলৰ যি এটা সংখ্যা ZPM ৰ কাৰণে দিয়া হৈছিল হে সংখ্যা কিন্তু প্ৰায় আৰু 12 এখন বেছি ZPM এ পাব হয় নিলয় ZPM ৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী লালদুহমা তেওঁ ইতিমধ্যে সার্চিপ সমষ্টিলৈ গৈছিল বুলি কৈছিল গৃহ সমষ্টিলৈ তেওঁ আইজললৈ কেতিয়া ভোট আহিব তাৰ কিবা তথ্য পাইছে নেকি বা তেওঁ ইতিমধ্যে ভোট আহিব লৈছে নেকি এই কথাটো স্পষ্ট হৈ গ'ল ZPM ৰ সৰকাৰ হ'ব হয় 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 ZPM আৰ সাৰ্চিপত তেখেতে বহু সংখ্যাত আগবাঢ়ি আছে আৰু আমি তেখেতৰ কথা পাতিছিল হয়তো তেখেতে দুপৰীয়াৰ ভাগত আইজল আহি পাবহি কাৰণ তেখেতৰ দলৰ যি এক অভূতপূৰ্ব বিজয় সেই বিজয় উল্লাস কৰিব তেখেত আহিব সেই বিজয় তেখেতে ইয়াৰ যি সকল পাৰ্টিৰ ওয়াৰ্কাৰ আছে বা সেই সকলৰ লগত থাকিব প্ৰথম ভাগ নিজৰ সমষ্টি সাৰ্চিপত তেখেত থাকিব তাৰ পিছত আইজললৈ উভতি আহিব আমি এতিয়া বৰ্তমান সেই তেখেতৰ ওচৰত এটা আছুতীয়া সাক্ষাৎকাৰো তেখেত লোৱাৰ চেষ্টা কৰি আছো যেতিয়া সম্ভৱ হ'ব আমাৰ দৰ্শকৰ আগত তেখেতক লৈ আহিম তেখেতে জিকাৰ যি মন্ত্ৰ সেই মন্ত্ৰ তেখেতক সুধিম আৰু তেখেতৰ লগত কোন ৰাইজসকল কিয় আহিল কিয় থাকিল হেও সুধিম কিন্তু নিশ্চয়কৈ তেখেতে মই আকৌ কৈছো যে তেখেতৰ বয়স প্ৰায় 80 চুচু আৰু তেখেতৰ অভিজ্ঞতাও বহুত তেখেত আগৰ কংগ্ৰেছত থাকি কংগ্ৰেছৰো তেখেতৰ অভিজ্ঞতা আছে আৰু এই নতুন দলৰো 2018 ত তেখেতে 8খন সিট দিছিলে হেও অভিজ্ঞতাও আছে লগতে এডমিনিষ্ট্ৰেচনৰ অভিজ্ঞতাও আছে তেখেত IPS বিষয়া কথাটো হল যুব প্ৰজন্ম তেখেতৰ লগত আছে বুলি আমি বাৰম্বাৰ কৈ আছো আৰু হেয়া প্ৰতিফলিত হৈছে তেতিয়া হলে এই 80 বছৰৰ এজন যি এজন পলিটিশিয়ান হেই পলিটিশিয়ানৰ যুব প্ৰজন্মই কেনেকৈ নিজকে বিচাৰি নিজৰ মানে যি আশা আকাংক্ষা আছে তেখেতে প্ৰতিফল হেইবোৰ সফল কৰিব বুলি কিয়া ভাবি লৈছিলে বা তেখেত যুব প্ৰজন্মৰ মাজত কিয়া ইমান পপুলাৰ হেয়া তেখেতক দেখিলে কব পাৰি তেখেত কিন্তু যদিও 80 সৌসুৱে তেখেতৰ বয়স কিন্তু হেই বয়স তেখেতৰ স্পৃহা উদ্যম আৰু তেখেতৰ যি এটা কাম তেখেত যথেষ্ট কৰ্মঠ আৰু তেখেতে কি কৰিব কেনেকৈ কৰিব আৰু কি ধৰণে ৰাজ্যখনক আগুৱাই লৈ যাব হেয়া জিকাৰ আগতেই কিন্তু স্পষ্ট হেই ব্লুপ্ৰিন্ট তেখেতে বনাই থৈছে তেখেতে ফিনান্সিয়াল যি এটা ৰিফৰ্ম আনিব হেই ব্লুপ্ৰিন্ট তেখেতৰ সামাজিক যি ৰিফৰ্ম আনিব হেই ব্লুপ্ৰিন্ট ইয়াৰ তেখেতে ছ'চিয়েল ষ্ট্ৰাকচাৰ ছ'চিয়েল ফেব্ৰিক কাৰণ সমাজখন কিন্তু খুব ইম্পৰ্টেণ্ট এক প্ৰথম কথা হ'ল ৯২% ইয়াত খ্ৰীষ্ট ধৰ্মৰ লোক আৰু দ্বিতীয়তে কথা হ'ল ৰেফিউজি প্ৰব্লেম আছে চ' সমাজখনো খুব ইম্পৰ্টেণ্ট চ' হেই কৰিব তেখেতে ইয়াৰ পিছত সৰকাৰখন তেখেতে বনাব প্ৰায় আজি 2 সপ্তাহ 3 সপ্তাহ আগতে ভোটদানৰ পিছতে তেখেতে একেবাৰে স্পষ্ট হৈ গৈছিল তেতিয়া ইয়াৰ পিছত তেখেতে কি কৰিব ৰাইজক যি প্ৰতিশ্ৰুতি দিছিল হেয়া কি কৰিব কাৰণ এমএনএফৰ সৰকাৰখন আৰু বিশেষকৈ জোৰামথাংগাৰ বিপৰীতে হেই ৰাইজক প্ৰতিশ্ৰুতি যি দিছিল হেই প্ৰতিশ্ৰুতিখিনি কিন্তু নৰখাৰ বা হেই প্ৰতিশ্ৰুতিখিনি পূৰ্ণ নকৰাৰ এটা কিন্তু অভিযোগ তেখেতৰ ওপৰত আছে আৰু হেই সুবিধাখন তেখেতে লৈছে ZPMৰ প্ৰাৰ্থীগৰাকীয়ে বা লালদহমাই এটা লালদহমাই তাৰ পিছত কি কৰিব কাৰণ তেখেতে লগে লগে একশনত আহিব লাগিব প্ৰথমেই তেখেতৰ বাজেটখন আছে সো নিশ্চয়কৈ প্ৰথমেই তেখেতৰ বাজেটত তেখেতে কৰি দেখুৱাব যিখিনি তেখেতৰ কৰণীয় আছে যিখিনি তেখেতে প্ৰতিশ্ৰুতি দিছে সো আৰু লালদহমাৰ আৰু আনটা কথা মই কম যে এই যুৱ প্ৰজন্মৰ মাজত তেখেত কোৱাই পপুলাৰ কিন্তু যদিও তেখেতৰ বয়স 80 বছৰ হৈছে যুৱ প্ৰজন্মই কিন্তু তেখেতৰ মাজত সেই এক প্ৰতিছবি দেখা পায় যি প্ৰতিছবিয়ে তেখেতসকলক আশ্বাস দিছে যে হয়তো ইয়াত চাকৰি বাকৰিৰ সুযোগ সুবিধাকল তেখেতে কৰি দিব কাৰণ চাওক মিজোৰামখন এখন শিক্ষাৰ হাৰত কিন্তু মিজোৰাম এখন আগ্ৰণীয় ৰাজ্য কিন্তু ইয়াৰ কাম কাজৰ বা অনুষ্ঠান প্ৰতিষ্ঠান তেনেকুৱা নাই সুযোগ সুবিধা এনেকুৱা নাই প্ৰায় আমি দেখো যে মিজোৰামৰ লৰা ছোৱালীবোৰ বাহিৰলৈ যায় আৰু বাহিৰত গৈ সংস্থাপিত হয় তো সেই ইয়াৰ লৰা ছোৱালীয়ে খিয়া বিচাৰিছে যে কিছুমান বস্তু ইয়ালৈকো আহক আৰু আনটা কথা কম যে ZPM যদিও সৰকাৰখন নিজে এককভাৱে বনায় তথাপিও কিন্তু মোৰ এনেকুৱা নালাগে যে ZPM কেন্দ্ৰীয় সৰকাৰখনৰ পৰা বৰ আতৰত থাকিব কাৰণ বহু বস্তু কেন্দ্ৰীয় সৰকাৰৰ ওপৰত ডিপেন্ড কৰিব ইয়ালে অহা লৈকে তে বিজেপি যে এখন দুখন এখন পাই যদি বিজেপিৰ সমৰ্থন যদিও ডাইৰেক্টলি এটা পোষ্টপল এলায়েন্স নহয় কিন্তু এক্সটাৰ্নাল সাপোৰ্ট বিজেপিৰ পৰা লৈ নহয় হেয়া লক্ষণীয় হ'ব হয় ধন্যবাদ নিলয় ধন্যবাদ জনাইছো কেবাটাও গুৰুত্বপূৰ্ণ বিষয় আহিছে আমি নিশ্চয় আমি চৰ্চা কৰিম এই সমগ্ৰ বিষয়খিনি কেতিয়া সকলো তথ্য আছে এই মুহূৰ্তৰ অতি গুৰুত্বপূৰ্ণ খবৰটো হ'ল যে ZPM এ অতি সুবিধাজনক স্থিতি চৰকাৰ গঠন কৰিব পৰাকৈ 24 খন আসনৰ অগ্ৰগতি লাভ কৰিছে আমি যদি পুনৰ এবাৰ যি এই মুহূৰ্তৰ পৰিসংখ্যা আমি স্ক্ৰিনত দিব পাৰো আমি 24 খন আসনৰ অগ্ৰগতি লাভ কৰিছে 36 খনৰ ভিতৰত অতি শক্তিশালী স্থিতিত ZPM 9 খন আসনত MNF এ অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছ দুখনত BJP এখনত আৰু এই পৰিসংখ্যা ZPM ৰ চৰকাৰ হ'ব হাবিহে নিলয় জনাইছে ZPM এ কিছু পৰিৱৰ্তনৰ আশা লৈ পৰিৱৰ্তনৰ প্ৰতিশ্ৰুতি লৈ আহিছে আৰু তেওঁলোকৰ যি কোৱা হৈছে কালি হিমন্ত বিশ্ব শৰ্মাই কৈছে যে NDA নেতৃবৰ্গৰ সৈতে তেওঁলোকৰ কিছু ঘনিষ্ঠতা আছে সুসম্পৰ্ক আছে গৰিকে তেওঁলোকে NDA সৈতে সুসম্পৰ্ক বজাই ৰাখি চৰকাৰ চলাব তেনে এটা ধাৰণাৰ সৃষ্টি হৈছে অৱশ্যে তেওঁলোকে আনুষ্ঠানিকভাৱে কি কয় তাৰ ওপৰত নিৰ্ভৰ কৰিব কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰ ZPM ৰ চৰকাৰ হ'ব 24 খন আসন MNF তাত অতি খুচনীয়ভাৱে পৰাস্ত হ'ব 9 খন আসন মাত্ৰ কংগ্ৰেছৰ দুখন আৰু BJPৰ এখন আসন ক'বলৈ গ'লে স্পষ্ট জনাদেশ দিছে মিজোৰামৰ বাসিন্দাই ZPMৰ পক্ষত নতুন দল এজন প্ৰাক্তন IPS অফিচাৰ 80 বছৰীয়া এজন অতি পৰিৱৰ্তনৰ প্ৰতিশ্ৰুতি লৈ অহা ব্যক্তি অভিজ্ঞ ব্যক্তি তেওঁক শাসনৰ গাদীত বহাব ইতিমধ্যে মুখ্যমন্ত্ৰী ৰূপে দলে তেওঁৰ নাম প্ৰস্তাৱ কৰি থৈছিল ঘোষণা কৰি থৈছিল আমি সকলো খবৰ জনাই থাকিম এটা চমু ভিডিঅ' আছে পাৰিব হয় তৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ স্বাগতম জনাইছো বিৰতিৰ পিছত আৰু মিজোৰামৰ নিৰ্বাচনৰ ফলাফল মিজোৰামৰ নিৰংকুশ চৰকাৰ গঠন কৰিব MNFক পৰাভূত কৰিব আৰু ZPMৰ চৰকাৰ গঠন হ'ব হে স্পষ্ট হৈ পৰিছে 38 খন আসনৰ ফলাফল এই মুহূৰ্তত আমাৰ হাতত আৰু স্ক্ৰিনত মই দেখুৱাই আছো আপোনালোকক 38 খন আসনৰ যি ফলাফল তাৰ ভিতৰত 25 খন অৰ্থাৎ নিৰংকুশ সংখ্যাগৰিষ্ঠতা সংখ্যা অতিক্ৰম কৰি শক্তিশালী স্থিতিত ZPM 10 খন আসনত MNF 2 খনত কংগ্ৰেছ আৰু এখনত BJP এই মুহূৰ্তত স্ক্রিনত সকলো তথ্য সবিশেষ তথ্য ZPM or Sarkar hobo, a kotha sposto hoy poril, aru easy ZPM Nabogothito doll, ZPM Utoroson of Gothon Hosile, Lalduhoma Teolokor Mukomonti Potter pro capita party. অর্ধেক সংখ্যা অতিক্রম কৰিছে মেজিক নাম্বাৰ স্পৰ্শ কৰিছে আৰু এমএনএফ ঢকনত সীমাবদ্ধ হৈ থাকিবলগীয়া হ'ল পাঠজ্যোতি বৰা মোৰ সৈতে সংযুক্ত হৈ আছে জ্যেষ্ঠ সাংবাদিক পাঠ আপোনাৰ ওচৰলৈ আহিছো বিতং এনালাইসিস বিশ্লেষণ আৰু তথ্যৰ বাবে পৰিসংখ্যাৰ বাবে মেজিক ৱালৰ সহায়ত আমি যদি সেই ব্যাখ্যা আপোনাৰ পৰা পাওঁ কেনে ধৰণে এই পৰিৱৰ্তন সম্ভৱ হ'ল কোট কোট পৰিৱৰ্তন সম্ভৱ হ'ল কিবোৰ কাৰকে পৰিৱৰ্তনৰ পথ প্ৰশস্ত কৰিলে পাঠ পৰাগ এই মুহূৰ্তৰ ডাঙৰ খবৰ আৰু মিজোৰামতো তদ্ৰুপ ধৰণে দেশৰ আন ৰাজ্য যি ধৰণে ৰাইজে নিৰংকুশ সংখ্যাগৰিষ্ঠতা এক নিৰ্দিষ্ট দলক প্ৰদান কৰিলে মিজোৰামতো অনুৰূপ ঘটনাই দেখা গ'ল ZPMক সংখ্যাগৰিষ্ঠতা মিজোৰামৰ ৰাইজে প্ৰদান কৰিলে মই ভিডিঅ' ওৱালৰ যোগেদি বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰিম ZPM 38 খন আসনৰ আমাৰ হাতত এই মুহূৰ্তত পৰিসংখ্যা আছে আৰু ZPM 25 খন আসনত অগ্ৰগতি লাভ কৰিছে ZPM এই মুহূৰ্তত মন কৰিব এইখন মেজিক ওয়ালত প্ৰতিটো তথ্য লাইভ আপডেট হয় লাইভ ফিড হয় আৰু এই মুহূৰ্তত দেখা পাইছো ZPM মাথু আগবাঢ়ি আছে ZPM এই মুহূৰ্তত 26 খন আসনত আগবাঢ়ি আছে অৰ্থাৎ তেওঁলোকে গেইন কৰিছে 18 খন আসন 2018 ৰ তুলনাত তেওঁলোকে 18 খন আসন গেইন কৰিছে লাভত আছে 18 খন আসনৰে তেওঁলোক লাভান্বিত হৈছে ৰাজনৈতিকভাৱে MNF যাৰ চৰকাৰ আছিল 2018 চনত 26 খন আসনৰে ধৰাশায়ী হৈছে MNF মিজো ন্যাশনাল ফ্ৰন্ট ধৰাশায়ী হৈছে গতিকে এইবাৰ জোৰামথাংগা মুখ্যমন্ত্ৰী হোৱাৰ দিখত এই মুহূৰ্তলৈকে কিন্তু এই ছবি অগ্ৰহৰ নোহোৱাৰ কথা স্পষ্ট কৰিছে কিমান লস তেওঁলোকৰ লোকসান হৈছে 16 খন আসনৰ বিজেপিৰ কাৰণে কিছু ভাল খবৰ এই মুহূৰ্তত দুখন আসনত তেওঁলোক আগবাঢ়ি আছে গতিকে তেওঁলোকৰ অগ্ৰগতিৰ হাৰ হৈছে +1 যোৱাবাৰ এখন আসন তেওঁলোকে জয়লাভ কৰিছিল এইবাৰ এই মুহূৰ্তলৈকে আৰু এখন আসনত অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছ বিধ্বস্ত ধৰাশায়ী বিপৰ্যয় কংগ্ৰেছৰ কাৰণে কংগ্ৰেছ যি কংগ্ৰেছে 2008 ৰ পৰা 2018 লৈকে চৰকাৰ চলাইছিল 2014 2013 বিপুল জয়লাভ কৰিছিল 40%তকৈ ওপৰৰ ভোট লৈ ভোট শেয়াৰ লৈ সেই কংগ্ৰেছৰ আজিৰ দিনটোৰ অৱস্থা চাওক 2018 চনত 5 খন আসনৰে তেওঁলোকে 5 খন আসন লাভ কৰিছিল এইবাৰ এই মুহূৰ্তলৈকে মাত্ৰ এখন আসনত অগ্ৰগতি লাভ কৰিছে যেহেতু হৰু হৰু সমষ্টি এটা সমষ্টিত 15 পৰা 20000 ভোটাৰছ থাকে গতিকে এই মুহূৰ্তৰ যি পৰিসংখ্যা আমাৰ হাতলৈ আহি পৰিছে কম বেছি পৰিমাণে এই পৰিসংখ্যাই চূড়ান্ত পৰিসংখ্যা হ'বগৈ আৰু এইআই যদি চূড়ান্ত পৰিসংখ্যা হয় কংগ্ৰেছৰ কাৰণে কিন্তু হসাকৈ বেয়া খবৰ বিজেপিৰ কাৰণে মন কৰক বিজেপি অগ্ৰগতি লাভ কৰিছে আৰু দুখন আসনত বিজেপি 23 খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু তেওঁলোকে আশা কৰিছিল 7-8 খন আসন তেওঁলোকে লাভ কৰিব 7-8 খন আসন লাভ নকৰিলেও এই মুহূৰ্তত 3 খন আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰিছে কোন কোন সমষ্টিত তেওঁলোকে অগ্ৰগতি লাভ কৰিছে হেয়া কিছু সময়ৰ পিছত তাৰ বিশ্লেষণ আমি আগবঢ়াম মূলতঃ চাকমা সম্প্ৰদায়ৰ লোকসকলৰ উদ্যোগিত অঞ্চলসমূহত বিজেপিৰ ষ্ট্ৰং হোল্ড বিজেপি শক্তিশালী যোৱাবাৰো হেই তেনে সমষ্টিৰ প্ৰায় বিজেপিয়ে জয়লাভ কৰিছিল এবাৰ কোন সমষ্টিত অগ্ৰগতি লাভ কৰিছে কিয়া যথেষ্ট লক্ষণীয় হ'ব কিন্তু 26 ৰ পৰা ZPM ৰ অগ্ৰগতি লাভ কৰা সমষ্টিৰ সংখ্যা 25 লৈ হ্ৰাস পাইছে তৎসত্ত্বেও তেওঁলোকে 17 খন আসনত 2018 তকৈ 17 খন আসন তেওঁলোকে গেইন কৰিছে এবাৰ 40 অৰ্থাৎ 100% আসনৰে পৰিসংখ্যা আমাৰ হাতত আহি পৰিলে কিছু সময়ৰ পিছত যেহেতু হৰু হৰু সমষ্টি 4-5 ৰাউণ্ডৰ পিছতে চূড়ান্ত ফলাফল আমাৰ হাতত আহি পৰিব গতিকে এই মুহূৰ্তত যি এক পৰিসংখ্যা আহি পৰিছে এই পৰিসংখ্যাই চূড়ান্ত পৰিসংখ্যা হ'ব বুলি এই মুহূৰ্তত ৰাজনৈতিক বিশ্লেষকসকলে পৰিসংখ্যাৰ অধ্যয়ন কৰি ক'ব বিচাৰিছে মই যদি ৰিজন ওয়াইজ অঞ্চল ওয়াইজ ভাগ কৰি কিছু পৰিসংখ্যা আপোনালোকৰ ওচৰত ডাঙি ধৰো আইজলৰ কিছু তথ্য দিব বিচাৰিম ৰিজন ওয়াইজ আইজলৰ এই মুহূৰ্তত কিছু তথ্য দিব বিচাৰিম আইজলত 14 খন আসন আইজল অঞ্চলত আইজল ৰিজনত 14 খন আসন আৰু আইজলত মন কৰক ৰাজধানী চহৰ আইজলত 14 টা সমষ্টি আছে আৰু এই কিটা সমষ্টি 13 খন আসনত চহৰীয়া সমষ্টি কিটাত 13 খন আসনত চহৰৰ সমষ্টি কিটা 13 খন আসনত ZPM আগবাঢ়ি আছে +7 গেইন তেওঁলোকৰ চহৰৰ আসন কেইখন MNF ধৰাশায়ী একমাত্ৰ এখন আসনত আইজল সমষ্টিৰ 14 খন আসনৰ মাত্ৰ এখন আসনত হে MNF আগবাঢ়ি আছে MNF সম্পূৰ্ণৰূপে ডেসিমেটেড সম্পূৰ্ণ ধৰাশায়ী জোৰামথাংগা দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী নোৱাৰ পথত আৰু যি গৰাকী লালদাহমা মুখ্যমন্ত্ৰী হোৱাৰ দিশে অগ্ৰসৰ হৈছে তেওঁ কালিৰ সংবাদপত্ৰত সমগ্ৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ সংবাদপত্ৰ কিন্তু শিৰোনাম দখল কৰাৰ দিশে অগ্ৰসৰ হৈছে তেওঁৰ সফলতা বহুকেইটা তেওঁ যেতিয়া IPS বিষয়া হিচাপে তেওঁ চাকৰিত যোগদান কৰিছিল তেওঁৰ প্ৰথম পোষ্টিং আছিল গোৱাত আৰু গোৱাত তেওঁ গোৱাত যি ড্ৰাগছ সৰবৰাহকাৰী চক্ৰ সক্ৰিয় হৈ আছিল সেই চক্ৰক সম্পূৰ্ণৰূপে নিৰ্মূল কৰিছিল আৰু সেই প্ৰক্ৰিয়াৰ যোগেদি সেই কাৰ্যৰ যোগেদি তেওঁ দৃষ্টি আকৰ্ষণ কৰিছিল সেই সময়ৰ প্ৰধানমন্ত্ৰী প্ৰয়াত শ্ৰীমতী ইন্দিৰা গান্ধী আৰু কালক্ৰমত তেওঁ ইন্দিৰা গান্ধীৰ আপুনি সেই খুব কথা কৈছে নিৰাপত্তা বিষয়া হৈছিল আৰু নিৰাপত্তা বিষয়া হোৱাৰ পিছত 1982 চনত দিল্লীত যি এছিয়ান গেমছ হৈছিল এই দিল্লীত এছিয়ান গেমছ হওঁতে লালদুহমা দিল্লী আৰক্ষীৰ ডেপুটি কমিশনাৰ পুলিশ আছিল আৰক্ষীৰ উপায়ুক্ত আছিল আৰু তেওঁৰ দায়িত্ব আছিল হুসাৰূপে এছিয়ান গেমছ পৰিচালনা কৰা আৰু হুসাৰূপে 1982 চনৰ এছিয়ান গেমছ তেওঁ পৰিচালনা কৰিছিল পুনৰ দৃষ্টি আকৰ্ষণ কৰিছিল তেওঁ শ্ৰীমতী ইন্দিৰা গান্ধী আৰু সেই মৰ্মে শ্ৰীমতী ইন্দিৰা গান্ধীয়ে তেওঁক IPS চাকৰি ত্যাগ কৰি যি শান্তি প্ৰক্ৰিয়া সেই শান্তি প্ৰক্ৰিয়া লাললেংগা আৰু ভাৰত চৰকাৰৰ মাজত যি শান্তি প্ৰক্ৰিয়া অৰ্থাৎ MNF আৰু ভাৰত চৰকাৰৰ মাজত যি শান্তি প্ৰক্ৰিয়া সেই শান্তি প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ মূলত লাললেংগাক কনভিন্স কৰাৰ দায়িত্ব অৰ্পণ কৰিছিল আৰু হেও সফলতাৰে তেওঁ কৰিছিল লণ্ডনলৈ গৈ লাললেংগাক লৈ আহিছিল সেইখিনি কথা আমি আলোচনা কৰিছো এই ব্যক্তিজনে আজিৰ দিনটোৰ শিৰোনাম দখল কৰিব আৰু তেওঁৰ নেতৃত্বৰ ZPM কৰাৰ দিশে বৰ্ণাঢ্য কেৰিয়াৰ তেখেতৰ হয় বৰ্ণাঢ্য কেৰিয়াৰ প্ৰথমে অলপ সময়ৰ কাৰণে আপোনাক ৰখাইছো এটা সমু বিৰতি লৈছো বিৰতি পিছত উভতি আহিম আৰু এই মুহূৰ্তৰ খেউটিয়া পৰিসংখ্যা 25 খন এখন ZPM নিৰংকুশ সংখ্যা গৰিষ্ঠতা পোৱাৰ দিশত আগবাঢ়িছে তেওঁলোকে ইতিমধ্যে মেজিক নাম্বাৰ অতিক্ৰম কৰি আছে কিন্তু তেওঁলোকৰ যি দ্বিতীয় ৰাউণ্ড তৃতীয় ৰাউণ্ডৰ ভোটগণনা বেছিভাগতে অন্তৰ্পৰিছে গতিকে ফলাফল সম্পূৰ্ণ ফলাফলৰ কাৰণে হয়তো আমি খুব বেছি সময় অপেক্ষা কৰিব নালাগিব এই পৰিসংখ্যাতে তেওঁলোক সংখ্যাগৰিষ্ঠ দল নিৰংকুশ সংখ্যাগৰিষ্ঠ দল এই পৰিসংখ্যাৰে তেওঁলোকে চৰকাৰ গঠন কৰিব এই পৰিসংখ্যাৰে লালদুহমা পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'ব MNF ক্ষমতাৰ পৰা অপসাৰণ হ'ব 40 খন আসনৰ আমাৰ তথ্য আমাৰ হাতত আছে বিউটিফুল এপিসোড ভৰি হিম চৰ্চা বাটো থাকিব ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই